নমস্কার আজি আপোনালোকৰ ওচৰলৈ লৈ আহিলো খুব ধুনিয়া আপোনালোকে যেটো ঘিচা এমব্ৰয়ডাৰি পাই আছে আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছো খুব ধুনিয়া ঘিচা প্ৰিন্ট হয় প্ৰিন্টেড ঘিচা আপোনালোকে চাওক এটো কালৰ কিমান মৰম লগা কালৰ আৰু ঘিচাটো আপোনাকে গৰমত পিন্ধিবলৈ খুব ধুনিয়া হয় মানে একদম কোমল হয় ঘিচা পিন্ধি আৰাম লাগে এজোৰ চাওক খুবেই ধুনীয়া আপোনাৰ প্ৰিন্টেড ঘিচা গোটেই ডিজাইনটো গছবুটা ডিজাইনত বনোৱা আছে এইটো চাওক গোটেই গাত ফিক্স বৰ্ডাৰ হয় বৰ্ডাৰটো আপোনাৰ পাৰিটো আপোনাৰ ফিক্স হয় প্ৰিণ্টেড হ'ব প্ৰিণ্ট হয় এইটো আপোনালোকে দেখিছে মানে প্ৰিণ্ট যদিও আমাৰ অসমীয়া ডিজাইনত প্ৰিণ্টটো বনোৱা হৈছে সেইটো আচলটো আপোনাৰ মানে মিচিং ডিজাইনৰ যিটো মিচিং বিচনীৰ ডিজাইন কয় গাত এইটো আপোনাৰ বুটাটো দিছে আপোনাৰ গছ বুটা আৰু ছাইড পাৰিটো এনেকৈ ফিক্স দিছে চাওক যথেষ্ট ধুনীয়া আহল বহল আপোনাৰ লাৰ্জ চাইজৰ হ'ব শকত মানুহ ক্ষীণ মানুহ সকলোৱে পিন্ধিব পাৰিব মেখেলাৰ চাইজো বহুত ধুনীয়া যথেষ্ট আহল বহল আৰু এনেকুৱা আপোনালোকে প্ৰিণ্টেড ঘিচা ল'ব পাৰিব মাত্ৰ 1050 টকাত আপোনালোকে ল'ব পাৰিব এইখন মেখেলা চাওক বহুত ধুনীয়া আহল বহল আৰু গৰমত পিন্ধিবৰ কাৰণে বিৰাটেই ধুনীয়া লগতে এইটো আপোনাৰ অল অভাৰ কামৰ ব্লাউজ পিচ গোটেই ব্লাউজ পিচটোতে আপোনাৰ এনেকৈ কাম কৰা আছে আৰু ব্লাউজ পিচটো আপুনি দেখিছে এইটো আপোনাৰ 90 চেণ্টিমিটাৰ 1 মিটাৰৰ ওচৰা ওচৰি হ'ব আপোনাৰ বিৰাটেই ধুনীয়া ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব আৰু এই ঘিচাটোৱে আপোনালোকক কালাৰখিনি দেখাই দিওঁ প্ৰিণ্টেড ছেম ডিজাইনৰ হ'ব এইটো এটা আপোনালোকে প্ৰিণ্ট পাব য়েল্ল' কালাৰত ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ আমাক হোৱাটছএপ কৰিব নেক্সট এইটো এটা চাওক বিৰাটেই ধুনীয়া গ্ৰে কালাৰত পাব এইটো এটা চাওক গ্ৰে কালাৰত আছে যদি ভাল লাগিছে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বটটো ল'ব এইটো এটা আছে আপোনাৰ লেভেণ্ডাৰ এইটো এটা আছে আপোনাৰ লেভেণ্ডাৰ টাইপত হয় আৰু এটা আহিব এইটো আপোনাৰ অৰেঞ্জ এইটো আহিব অৰেঞ্জ প্ৰিণ্টেড ঘিচা আৰু বহুতেই ধুনীয়া কাপোৰটো পিন্ধিবৰ কাৰণে ঘিচা আপোনালোকে সকলোৱে পিন্ধিছে এম্ব্ৰইডাৰী পিন্ধিছে এবাৰ আপোনালোকৰ ওচৰলৈ প্ৰিণ্ট আহিছে যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বট ল'ব হোৱাটছএপ কৰিব আৰু নহ'লে আপোনালোকে আমাৰ ঠিকনাটো জানে আমাৰ ঠিকনা হৈছে তেজপুৰ কেতেকীবাৰী সাজপাৰ তাত আহি পেলাই আপোনালোকে আপোনালোকৰ মন পচন্দৰ কাপোৰযোৰ ল'ব পাৰিব নমস্কাৰ